18-19 তিনদিনীয়া কাৰ্যসূচীৰে নতুন দিল্লীৰ আমাৰ প্ৰগতি মধ্যান বৰ্তমান যাক ভাৰত মণ্ডপম হিচাপে নামকৰণ কৰা হৈছে এই স্থানতে তিনদিনীয়া কাৰ্যসূচী গ্লোবেল মেৰিটাইম ইণ্ডিয়া সামিট 2023 হ'ব প্ৰায় 149খন দেশ মেৰিটাইম নেশ্যন হিচাপে স্বীকৃতি প্ৰাপ্ত ইণ্টাৰনেশ্যনেল মেৰিটাইম অৰ্গেনাইজেশ্যনত যিবিলাকৰ ৰেজিষ্টাৰ্ড যিবিলাক কোম্পানী আছে যিবিলাকে সাগৰ মহাসাগৰ আৰু বিভিন্ন নদী পথেদি তেখেতসকলে যাতায়াত ব্যৱসায় বাণিজ্য কৰে এক্সপৰ্ট ইম্পৰ্ট কৰে আৰু ডমেষ্টিক মাৰ্কেটিং কৰে গতিকে সেই মেৰিটাইম নেশ্যনৰ সকলোকে শ্ৰদ্ধা সহকাৰে আমন্ত্ৰণ জনোৱা হৈছে আৰু তাতেই পৃথিৱীৰ বিভিন্ন ৰাষ্ট্ৰসমূহে নিজা ৰাষ্ট্ৰত কেনেধৰণে পৰ্ট অপাৰেশ্যন বন্দৰ কেনেধৰণে চলায় আৰু কি কি টেকনলজি ব্যৱহাৰ কৰা হৈছে কেনেধৰণে তেখেতসকলে উন্নয়নৰ ক্ষেত্ৰত আগুৱাই গৈছে কিমান কাৰ্গো তেখেতসকলে হেণ্ডলিং কৰে কিমান আমদানি ৰপ্তানিৰ ক্ষেত্ৰত সেই পৰ্টবিলাকৰ ফাংচনিং কেনেকুৱা কণ্ট্ৰিবিউচন কেনেকুৱা নিজ নিজ ৰাষ্ট্ৰৰ অৰ্থনৈতিক বুনিয়াদ কেনেধৰণে গঠন কৰিছে এই সকলোবিলাক কথা তাত বিতংভাৱে আলোচনা হ'ব আৰু বিভিন্ন ৰাষ্ট্ৰসমূহৰ বেষ্ট প্ৰেক্টিচেছবিলাকো তাত শ্ব'কেচ কৰা হ'ব এক্সিবিশ্যন হ'ব গতিকে সেইবাবে এইটো এটা আমাৰ ভাৰতবৰ্ষৰ বাবে অত্যন্ত উল্লেখযোগ্য পদক্ষেপ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া বলিষ্ঠ নেতৃত্বত আপোনালোকে জানে পৰ্ট শ্বিপিং ৱাটাৰৱেজ এতিয়া গোটেই মেৰিটাইম ইণ্ডাষ্ট্ৰিটো যথেষ্টখিনি অগ্ৰগতি লাভ কৰিছে আৰু ভাৰতবৰ্ষক বৰ্তমান সময়ত ফাষ্টেষ্ট মেৰিটাইম নেশ্যন হিচাপে ফাষ্টেষ্ট গ্ৰয়িং মেৰিটাইম নেশ্যন হিচাপে ইতিমধ্যে ভাৰতবৰ্ষৰ তেনেধৰণে নিজৰ স্বীকৃতি বুটলিবলৈ সক্ষম হৈছে গতিকে আগন্তুক দিনত যাতে এই ক্ষেত্ৰত আমি পৃথিৱীৰ মূল নেতৃত্ব ল'ব পাৰোঁ সেই লক্ষ্যৰে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ পদক্ষেপত এই পদক্ষেপ হাতত লোৱা হৈছে আৰু আমাৰ দৃঢ় বিশ্বাস যে আগন্তুক দিনত আমি এই গোটেই মানে তিনিদিনীয়া কাৰ্যসূচীটোত ভাৰতবৰ্ষৰ যিমান সংখ্যক বিজনেছমেন আছে এক্সপৰ্টাৰ আছে ইম্পৰ্টাৰ আছে যিবিলাকে ধৰক ৰিভাৰ ক্ৰুজ কোষ্টেল ক্ৰুজ অ'চেন ক্ৰুজ অপাৰেট কৰে আৰু যিবিলাকে বিভিন্ন ধৰণৰ পেছেঞ্জাৰ্ছ শ্বিপ হেণ্ডেল কৰে গতিকে বিভিন্ন ছেক্টৰৰ আমাৰ লগত জড়িত থকা যিবিলাক ব্যৱসায়ী আছে বিজনেছ হাউচেছ আছে সেই সকলোবিলাকে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ বাবে আমি আহ্বান জনাইছোঁ যাতে সকলোৱে উঠি অহা প্ৰজন্মই যাতে এই গোটেই ছেক্টৰটোৰ কথা ভালদৰে উপলব্ধি কৰিব পাৰে আৰু আগন্তুক দিনত যিহেতুকে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 2030ৰ ভিতৰত ভাৰতবৰ্ষক পৃথিৱীৰ তৃতীয় শ্ৰেষ্ঠ অৰ্থনীতি হিচাপে গঢ়ি তোলাৰ যিটো লক্ষ্য স্থিৰ কৰিছে সেই লক্ষ্যত উপনীত হ'বৰ বাবে আমি নিশ্চিতভাৱে মেৰিটাইম ইণ্ডাষ্ট্ৰি মেৰিটাইম ট্ৰেড আমি দক্ষতাৰে আগুৱাই নিব লাগিব গতিকে সেই লক্ষ্যৰে গোটেই কামখিনি হাতত লোৱা হৈছে।